자. 왓 왓 왓 바이샤 왓 왓 남이 아니라 나와봐 남이 아니라 나와봐 উঠিলে তিনি ফুটমান উঠিলে তিনি চাৰি ফুটমান হা মানিলে কেনে উঠি যাব না What?
উঠিলে পাসপোর্ট উঠি গেলে পাসপোর্ট ছয় ফুট পাইছে উঠি থাকে পোৱালিবিলাক আঁতৰ আকৌ পোৱালি পিছল যায় পিছল যায় তহঁতি বহিল বহিল তোমাৰ বহিল আছিব অলপ চাইডে চাইডে দিয়া ঐ লাগি ধৰিলে দে এ জনি তেল তেলটো গুচি গ'লে মানে গাত লাগি লাগি